জল্পনা কল্পনার অন্ত পড়িল বহু চেষ্টা করেও বিফল হল ইন্ডি এলায়েন্স কেনো অপেক্ষার অন্ত পড়িল সরকার গঠন করিব এনডিএ পুনর্বার তৃতীয়বারের বাবে প্রধানমন্ত্রী হব নরেন্দ্র মোদী খন্তে সময় পূর্বে বৈঠক সমাপ্ত হয়েছে নীতিশ কুমার আর চন্দ্রবাবু নাইডুর সঙ্গে আর প্রধানমন্ত্রী মোদিয়েই হব দেশের পরবর্তী প্রধানমন্ত্রী আর যেহেতু প্রধানমন্ত্রী পদের পর পদত্যাগ করেছিল মোদিয়ে দেশের পরবর্তী প্রধানমন্ত্রী হব নরেন্দ্র মোদিয়ে আর জল্পনা কল্পনার অন্ত পড়েছে বিজেপির হাততেই থাকিব শাসনের বাগজুড়ি আমি লই আছো একটা বিশেষ খবর জল্পনা কল্পনার অন্ত পড়েছে বহু প্রতীক্ষার অন্ত পড়েছে আর কোনে সরকার গঠন করব যেহেতু জল্পনা কল্পনা চলি আছিল চর্চা চলি আছিল সকলো চর্চার অবসান ঘটায় সরকার গঠনের দাবি করেছে এনডিএ পুনের এনডিএ সরকার গঠন করব শাসনের বাগজুড়ি বিজেপির হাতত থাকিব রাষ্ট্রপতিক সাক্ষাৎ করে সরকার গঠনের দাবি করেছে এনডিএ বৈঠক সমাপ্ত হয়েছে নীতিশ কুমার উপস্থিত আছিল বৈঠকত চন্দ্রবাবু নাইডু উপস্থিত আছিল দুই কিং মেকারের উপস্থিতিত বৈঠক সমাপ্ত হল বৈঠকত উপস্থিত থাকে চন্দ্রবাবু নাইডু নীতিশ কুমার আর সরকার গঠনের প্রতিযোগিতার অন্ত পড়েছে যেহেতু বিরোধীয় সরকার গঠন চলাবলে প্রতিযোগিতা আরম্ভ করেছিল বিফল হল বিরোধী ইন্ডি এলায়েন্স বিফল হল মোদিয়েই হব দেশের পরবর্তী প্রধানমন্ত্রী এই মুহূর্তে ডর খবর এনডিএর হাতত থাকিব শাসনের বাগজুড়ি এনডিএর নেতৃবৃন্দই সাক্ষাৎ করেছে রাষ্ট্রপতি দ্রৌপদী মুর্মুক খন্তে সময় পূর্বে বৈঠকের অন্ত পড়েছে দিল্লিত পৃথকে পৃথকে জরুরি বৈঠকের আহ্বান করেছিল শাসক আর বিরোধী একে সময়তে ইন্ডি এলায়েন্সে বৈঠকত বহিছিল এনডিএর এনডিএও একে সময়তে বৈঠকত বহিছিল এনডিএর বৈঠকের পাছতেই রাষ্ট্রপতি ভবনলৈ রওনা হয়েছে সকলো অংশীদারী দল চেষ্টা করেও বিফল হল ইন্ডি এলায়েন্স এইবার সরকার গঠনের নিচেই কাষ চাপি বিফল হল ইন্ডি এলায়েন্স আর বিজেপির হাততেই থাকিব শাসনের বাগজুড়ি তৃতীয়বারের বাবে বিজেপির হাততেই শাসনের বাগজুড়ি থাকিব তৃতীয়বারের বাবে প্রধানমন্ত্রী হব নরেন্দ্র মোদী আর প্রধানমন্ত্রীর বাসভবনত খন্তে সময় পূর্বে সমাপ্ত হয়েছে এনডিএর বৈঠক এই মুহূর্তে ডর খবর এই বৈঠকত অতুল বরা প্রমোদ বড়ো উপস্থিত আছিল আর জল্পনা কল্পনার অন্ত পড়েছে বৈঠকত বিশ্ব আমার হাতত আহি পড়েছে রাষ্ট্রপতি ভবনলৈ রওনা হয়েছে রাষ্ট্রপতির ওসর দাবি জানাইছে এইবার এনডিএ সরকার গঠন করব সরকার গঠনের দাবি জানাইছে নরেন্দ্র মোদিয়ে আমি বিজেপির বৈঠক আপনার দেখাইছো এনডিএর বৈঠক নীতিশ কুমারক চর্চা অব্যাহত আছে এইবার যেহেতু কিং মেকার নীতিশ কুমারে এনডিএর সঙ্গ এরার জল্পনা কল্পনা ইতিমধ্যে গুজব উঠিছিল চর্চা অব্যাহত আছিল কিন্তু এনডিএর সৈতে থাকিব নীতিশ কুমার প্রধানমন্ত্রী মোদীর সঙ্গে এয়া বৈঠকত বহিছে নীতিশ কুমারে খন্তে সময় পূর্বে বৈঠকর সমাপ্ত হয়েছে চন্দ্রবাবু নাইডু আছে বৈঠকত নীতিশ কুমার আছে দুই কিং মেকারের উপস্থিতিত প্রধানমন্ত্রী মোদিয়ে এক বিশেষ বৈঠকের আয়োজন করেছিল সরকার গঠনের আসিল এই বৈঠক আর দুই নেতা এনডিএর সঙ্গে থাকিব বলে ইতিমধ্যেই স্থিতি স্পষ্ট করেছে আর যার বাবে দলটো খন্তে সময় পূর্বে রওনা হয়েছে রাষ্ট্রপতি ভবনলৈ আর দেশবাসীর বহু জল্পনা কল্পনার অন্ত পড়েছে সরকার গঠনের দাবি করেছে এনডিএ রাষ্ট্রপতিক সাক্ষাৎ করে সরকার গঠনের দাবি বৈঠকত উপস্থিত থাকে চন্দ্রবাবু নাইডু নীতিশ কুমার চন্দ্রবাবু নাইডু আর নীতিশ কুমারক লৈ বারে বারে বিরোধীয় চেষ্টা করেছিল ইন্ডি এলায়েন্সত সামিলর বাবে দুই নেতাক সামিলর বাবে চেষ্টা অব্যাহত রাখিছিল ইন্ডি এলায়েন্সে আর জল্পনা কল্পনার অন্ত পড়েছে দেশের পরবর্তী প্রধানমন্ত্রী হব নরেন্দ্র মোদী শাসনের বাগজুড়ি এইবারও বিজেপির হাতত থাকিব আর দেশের ইতিহাসতে প্রথমটো ঘটনা হব তৃতীয়বারের বাবে এজন ব্যক্তিয়েই হব প্রধানমন্ত্রী আর দেশের ইতিহাসত এনে ঘটনা সংঘটিত হওয়া নাছিল তৃতীয়বারের বাবে কোনো প্রধানমন্ত্রী হব পৰা নাছিল কিন্তু মোদিয়েই পুনের প্রধানমন্ত্রী হিসাবে শপথ লব 8 জুনত প্রধানমন্ত্রী হিসাবে শপথ লব নরেন্দ্র মোদিয়ে এ আমি দেখাইছো নীতিশ কুমার উপস্থিত আছে বৈঠকত চন্দ্রবাবু নাইডু মোদীর কাষতে বহিছে আমি দেখাইছো দুই কিং মেকারক কাষত লৈ প্রধানমন্ত্রী হবলগিয়া প্রধানমন্ত্রী মোদিয়ে বৈঠকের আয়োজন করেছিল আর সেই বৈঠকের সমাপ্ত হওয়ার পাছতে এই দাবি করেছে দেশবাসীর সম্মুখতে দাবি করেছে পরবর্তী প্রধানমন্ত্রী হব নরেন্দ্র মোদী বিজেপির হাততে থাকিব শাসনের বাগজুড়ি এনডিএ পুনের গঠন করব সরকার যেহেতু বিরোধী এইবার চেষ্টা অব্যাহত রাখিছিল কংগ্রেস অর্থাৎ ইন্ডি এলায়েন্সে সরকার গঠনের চেষ্টা অব্যাহত রাখিছিল রাহুল গান্ধীয়ে প্রধানমন্ত্রী হওয়া হবলৈ চেষ্টা অব্যাহত রাখিছিল যার বাবে ইন্ডি এলায়েন্সে দুই কিং মেকারক বারে বারে ফোন করেছিল চন্দ্রবাবু নাইডুক বারে বারে ফোন করেছিল নীতিশ কুমারক বারে বারে ফোন করেছিল উপ প্রধানমন্ত্রীর প্রস্তাব দিছিল ইন্ডি এলায়েন্সে যদিহে ইন্ডি এলায়েন্সে সরকার গঠন করলেহেঁতেন নীতিশ কুমারক উপ প্রধানমন্ত্রীর প্রস্তাব দিছিল ইন্ডি এলায়েন্সে কিন্তু শেষ হাঁহি মারিলে বিজেপিয়ে যেহেতু ফলাফল ঘোষণার পাছতে হল ঠেকত পড়েছিল বিজেপি একক সংখ্যাগরিষ্ঠতা লাভ নকৰি চিন্তিত হয়ে পড়েছিল এনডিএ আর এনডিএর ভাঙনের সৃষ্টি হব নাকি তাক লৈ প্রশ্ন উত্থাপন হয়েছিল আর এই দুই কিং মেকারক একেলগে দেখিবলৈ পোৱা গৈছে চন্দ্রবাবু নাইডু আর নীতিশ কুমারক একেলগে দেখিবলৈ পোৱা গৈছে বৈঠকত আমি আপনার বৈঠকত দৃশ্য দেখাইছো অতুল বরা আর প্রমোদ বড়োকো দেখিবলৈ পোৱা গৈছে বৈঠকত অতুল বরা প্রমোদ বড়ো উপস্থিত আছিল এই বৈঠকত সরকার গঠনের এই বৈঠক
খন্তে সময় পূৰ্বে সমাপ্ত হৈছে এনডিএ নেতৃবৃন্দই সাক্ষাৎ কৰিছে ৰাষ্ট্ৰপতিক বৈঠকৰ পাছতে লগে লগে এনডিএ ৰাওনা হৈছে ৰাষ্ট্ৰপতি ভৱনলৈ দিল্লীত পিঠকে পিঠকে যেটো জৰুৰী বৈঠকৰ আহ্বান জনাইছিল শাসক বিৰোধী এনডিএ লাইনছে 6 বজা লগে লগে বৈঠকত বহিছিল ইয়াৰ পূৰ্বে বৈঠক সমাপ্ত কৰি ৰাষ্ট্ৰপতি ভৱনলৈ ৰাওনা হল বিজেপি অর্থাৎ ইন্ডিয়া লাইনছে দুই কিং মেকারক লগত লৈ ৰাষ্ট্ৰপতি ভৱনলৈ ৰাওনা হৈছে ৰাষ্ট্ৰপতি সাক্ষাৎ কৰি চৰকাৰ গঠনৰ ইতিমধ্যে দাবী কৰিলে প্ৰধান হবলগীয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী হ'ব মোদী 8 জুনত মোদীয়ে শপত গ্ৰহণ কৰিব পুনৰবাৰ বিজেপিৰ হাততে থাকিব দেশৰ শাসনৰ বাগজৰি আমি এটা ডাঙৰ খবৰ জনাই আছো জল্পনা কল্পনাৰ অন্ত পৰিছে চৰকাৰ গঠনৰ দাবী কৰিছে এনডিএ ৰাষ্ট্ৰপতি সাক্ষাৎ কৰি চৰকাৰ গঠনৰ দাবী কৰিছে এনডিএ যিহেতু ইন্ডিয়া লাইনছে এবাৰ অধিক আসন লাভ কৰাৰ পাছতে চৰকাৰ গঠনৰ প্ৰায় কাষ চাপিছিল দুই কিং মেকাৰ যদি এনডিএৰ সৈতে নাথাকি নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডু যদি ইন্ডিয়া লাইনছৰ সৈতে যোগদান দিলেহেঁতেন বা চামিল হ'লহেঁতেন তেতিয়াহ'লে দেশৰ ৰাজনৈতিক পথ পৰিৱৰ্তন হ'লহেঁতেন চৰকাৰ সলনি হ'লহেঁতেন বিজেপিৰ হাতত নাথাকিলেহেঁতেন শাসনৰ বাগজৰি কিন্তু দুই নেতা একেলগে দেখিবলৈ পোৱা গৈছে প্ৰধানমন্ত্ৰী মোদীৰ কাষতেই বহিছে দুই নেতা মোদীৰ কাষত দুই নেতা বহি এই বৈঠকত মিলিত হৈছে আমি দেখুৱাইছো এয়া নীতিশ কুমাৰ আৰু নীতিশ কুমাৰৰ কাষতে আছে চন্দ্ৰবাবু নাইডু টিডিপি নেতা আৰু জে ডি ইউ নেতাক লগত লৈ হ'বলগীয়া প্ৰধানমন্ত্ৰী মোদীয়ে বিশেষ বৈঠকৰ আহ্বান জনাইছিল আৰু সেই বৈঠকৰ অন্ততে সিদ্ধান্ত গ্ৰহণ কৰা হ'ল এন ডি এৰ হাততে থাকিব শাসনৰ বাগজৰি আৰু এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ জনাই আছো যিহেতু দেশবাসী বহু অপেক্ষাৰে বাট চাই আছিল কোন হ'ব দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী কাৰ হাতলৈ যাব শাসনৰ বাগজৰি কোনে এইবাৰ চৰকাৰ গঠন কৰিব চৰকাৰ সলনি হ'ব নেকি ইণ্ডিয়া লাইনছে চৰকাৰ গঠন কৰিব নেকি যিহেতু নীতিশ কুমাৰক এক বিশেষ প্ৰস্তাৱ দিয়া হৈছিল ইণ্ডিয়া লাইনছৰ তৰফৰ পৰা উপ প্ৰধানমন্ত্ৰীৰ প্ৰস্তাৱ দিয়া হৈছিল নীতিশ কুমাৰক ইণ্ডিয়া লাইনছৰ প্ৰস্তাৱ নাকচ কৰিলে নীতিশ কুমাৰে ইণ্ডিয়া লাইনছৰ প্ৰস্তাৱ নাকচ কৰি মোদীৰ সৈতে একেলগে বৈঠকত বহিলে নীতিশ কুমাৰ আমি আপোনালোকক সেই দৃশ্য দেখুৱাইছোঁ বৈঠকৰ দৃশ্য দেখুৱাইছোঁ প্ৰধানমন্ত্ৰীৰ বাসভৱনত আয়োজন কৰা হৈছিল চৰকাৰ গঠনক লৈ জৰুৰী বৈঠক আৰু এন ডি এৰ বহু শীৰ্ষ নেতা উপস্থিত আছিল মোদী প্ৰধানমন্ত্ৰী হ'বলগীয়া প্ৰধানমন্ত্ৰী মোদী উপস্থিত আছিল দুই নেতা একেলগে বহিছে এই দুই কিং মেকাৰক লৈ দেশৰ ৰাজনীতি তলপাৰ লাগি আছিল চৰ্চা অব্যাহত আছিল আৰু অৱশেষত জল্পনা কল্পনাৰ অন্ত পৰিছে পৰৱৰ্তী প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী তৃতীয়বাৰৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী হৈ ইতিহাস সৃষ্টি কৰিবলৈ গৈ আছে প্ৰধানমন্ত্ৰী মোদী আৰু 8 জুনত যিহেতু শপত গ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীয়ে আৰু বহু জল্পনা কল্পনাৰ অন্ত পৰিছে যিহেতু 2014ৰ পাছত প্ৰথমবাৰৰ বাবে একক সংখ্যাগৰিষ্ঠতা লাভ কৰিবলৈ সক্ষম হোৱা নাছিল বিজেপিয়ে 272 মেজিক নম্বৰ স্পৰ্শ কৰিব পৰা নাছিল বিজেপিয়ে আৰু যাৰ বাবে এন ডি এত ভাঙোনৰ সৃষ্টি হ'ব নেকি বুলি এক গুজব উঠিছিল চন্দ্ৰবাবু নাইডুৱে ইণ্ডিয়া লাইনছৰ সৈতে যাব নেকি ইণ্ডিয়া লাইনছক সমৰ্থন কৰিব নেকি বুলি প্ৰশ্ন উত্থাপন হৈছিল চন্দ্ৰবাবু নাইডুৰ সৈতেই নীতিশ কুমাৰো ইণ্ডিয়া লাইনছৰ সৈতে যাব নেকি বুলি প্ৰশ্ন উত্থাপন হৈছিল এই দুই কিং মেকাৰক লৈ দেশৰ ৰাজনৈতিক ভৱিষ্যত নিৰ্ধাৰণ কৰা হৈছিল কিন্তু এইবাৰ দেখিবলৈ পোৱা গৈছে এন ডি এ এই দুই কিং মেকাৰক লগত লৈ ৰাষ্ট্ৰপতি ভৱনলৈ ৰাওনা হৈছে ৰাষ্ট্ৰপতিৰ সন্মুখত এন ডি এ চৰকাৰ গঠন কৰিব বুলি দাবী কৰিছে আমি এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ জনাই আছো 8 জুনত প্ৰধানমন্ত্ৰী হিচাপে শপত ল'ব মোদীয়ে শপত গ্ৰহণৰ পূৰ্বে চৰকাৰ গঠনৰ যুঁজ আ চলাইছিল কংগ্ৰেছে আৰু চৰকাৰ গঠনৰ যুঁজ আ চলাই বিফল হ'ল কংগ্ৰেছ এইবাৰ যিহেতু চৰকাৰ গঠনৰ নিচেই কাষ চাপিছিল কংগ্ৰেছ নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৰ স্থিতিয়ে সলনি কৰিলেহেঁতেন চৰকাৰ কিন্তু দুই নেতা নিজৰ স্থিতিত অটল থাকিল এন ডি এৰ সৈতে থাকিল দুই নেতা চামিল নহ'ল ইণ্ডিয়া লাইনছত বিফল হ'ল ইণ্ডিয়া লাইনছ বাৰে বাৰে চেষ্টা চলাইছিল ইণ্ডিয়া লাইনছে ইখনৰ পাছত আনখনকৈ বৈঠকত মিলিত হৈছিল ইণ্ডিয়া লাইনছে আৰু অৱশেষত জল্পনা কল্পনাৰ অন্ত পৰিছে আৰু শাসনৰ বাগজৰি যাব বিজেপিৰ হাতলৈ দুই কিং মেকাৰক লগত লৈ বিজেপিয়ে শেষ হাঁহি মাৰিলে ফলাফলৰ পাছতে হলঠেকত পৰিছিল বিজেপি কোনে চৰকাৰ গঠন কৰিব সমগ্ৰ দেশতে প্ৰশ্ন উত্থাপন হৈছিল আৰু সমগ্ৰ দেশবাসী দৃষ্টি নিবদ্ধ হৈ আছিল ইণ্ডিয়া লাইনছ আৰু এন ডি এৰ ওপৰত কিন্তু অৱশেষত শেষ হাঁহি মাৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে হ'বলগীয়া প্ৰধানমন্ত্ৰী মোদীয়ে শেষ হাঁহি মাৰিলে আৰু জানিব পৰা মতে 8 জুনত পুনৰ মোদীয়ে শপত গ্ৰহণ কৰিব দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী মোদীয়েই হ'ব বুলি ইতিমধ্যে জানিব পৰা গৈছে তৃতীয়বাৰৰ বাবে মোদী প্ৰধানমন্ত্ৰী হৈ ইতিহাস ৰচিবলৈ গৈ আছে দেশত এনে ঘটনা সংঘটিত হোৱা নাছিল তৃতীয়বাৰৰ বাবে কোনো এজন ব্যক্তিয়ে বা কোনো এজন নেতাই প্ৰধানমন্ত্ৰী হিচাপে শপত লোৱা নাছিল কিন্তু দেশৰ ইতিহাসতে প্ৰথমটো ঘটনা সংঘটিত হ'বলৈ গৈ আছে 8 জুনত শপত লোৱাৰ সম্ভাৱনা প্ৰধানমন্ত্ৰী মোদী
আৰু চৰকাৰ গঠনৰ যি প্ৰতিযোগিতা এনডিএ আৰু ইণ্ডিয়া এলায়েন্সৰ সেই প্ৰতিযোগিতাৰ অন্ত পৰিছে ফলাফলৰ পাছতে আকৰ্ষণীয় স্থিতি দেশৰ ৰাজনীতি দেখিবলৈ পোৱা গৈছিল দিল্লীত পিঠকে পিঠকে জৰুৰী বৈঠকৰ আহ্বান জনাইছিল শাসক আৰু বিৰোধীয়ে একক সংখ্যা গৰিষ্ঠতা অৰ্জনত ব্যৰ্থ হোৱাৰ পাছতেই চাপত পৰিছিল বিজেপি চিন্তিত হৈ পৰিছিল বিজেপি দল কিংমেকাৰৰ ভূমিকাত অৱতীৰ্ণ হৈছিল চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰ আমি হে দৃশ্য দেখুৱাইছো মোদীৰ বাসভৱনৰ দৃশ্য একেলগে মোদীৰ সৈতে বহি আছে চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰ দুয়োজন নেতাকে দিল্লীলৈ আমন্ত্ৰণ জনাইছিল বিজেপিয়ে আৰু দিল্লীলৈ অহাৰ পাছত নীতিশ কুমাৰে স্থিতি সলনি কৰিব নেকি ইণ্ডিয়া এলায়েন্সৰ প্ৰস্তাৱ গ্ৰহণ কৰিব নেকি বুলি প্ৰশ্ন উত্থাপন হৈছিল নীতিশ কুমাৰক লৈ সন্দেহ কৰা হৈছিল যিহেতু নীতিশ কুমাৰে বাৰে বাৰে স্থিতি সলনি কৰাৰ নীতিশ কুমাৰৰ ইতিহাস আছে কিন্তু নীতিশ কুমাৰে এইবাৰ স্থিতি সলনি নকৰিলে এয়া নীতিশ কুমাৰ আমি দেখুৱাইছো মোদীৰ কাষতে বহি আছে নীতিশ কুমাৰ মোদী আৰু নীতিশ কুমাৰৰ মাজত বহি আছে চন্দ্ৰবাবু নাইডু দুই কিংমেকাৰক লগত লৈ এয়া বৈঠকত বহিছিল মোদী একে সময়তে ইণ্ডিয়া এলায়েন্সে বৈঠকত বহিছিল কিন্তু শেষ হাঁহি মাৰিলে এনডিএ দুই নেতাক লগত লৈ ৰাষ্ট্ৰপতি ভৱনত উপস্থিত হোৱাৰ পাছতেই ৰাষ্ট্ৰপতিৰ সন্মুখত চৰকাৰ গঠনৰ দাবী জনাইছে এনডিএ কিংমেকাৰক লগত লৈ এনডিএ মাৰিলে শেষ হাঁহি দুয়োজন নেতাই এনডিএৰ সৈতে থাকিলে ইণ্ডিয়া এলায়েন্সত চামিল নহ'ল অৰ্থাৎ বিফল হ'ল ইণ্ডিয়া এলায়েন্স দুই নেতাকে দিল্লীলৈ আমন্ত্ৰণ জনাইছিল বিজেপি নেতৃত্বই আৰু সন্ধিয়াৰ ভাগৰে পৰাই বৈঠক অনুষ্ঠিত হৈছিল একে সময়তে বৈঠকত বহিছিল বিৰোধী ইণ্ডিয়া এলায়েন্সৰ নেতৃত্ব মল্লিকাৰ্জুন খাৰ্গেৰ বাসগৃহত অনুষ্ঠিত হৈছে বৈঠক বৈঠকৰ বাবে দিল্লীলৈ ৰাওনা হৈছিল এলায়েন্সৰ নেতা শাৰদ পাৱাৰ তেজস্বী যাদৱ অখিলেশ যাদৱ উদ্ধৱ থাকৰে আৰু এই নেতাক লগত লৈ ইণ্ডিয়া এলায়েন্সে একে সময়তে বৈঠকত বহিছিল কিন্তু এনডিএ মাৰিলে শেষ হাঁহি আৰু ফলাফল ঘোষণাৰ পাছতে যিহেতু বহু চাপত পৰিছিল বিজেপি আৰু কি হ'ব এনডিএ ভাঙোন হ'ব নেকি দুই নেতা দুই কিংমেকাৰ ইণ্ডিয়া এলায়েন্সত চামিল হ'ব নেকি বুলি প্ৰশ্ন উত্থাপন হৈছিল সকলো জল্পনা কল্পনাৰ অৱশ্যে অন্ত পৰিলে আৰু এই দৃশ্য দেখাৰ পাছত হয়তো সকলোৱে স্পষ্ট হৈ পৰিছে যে এইবাৰ শাসনৰ বাগজৰি বিজেপিৰ হাতলৈ যাব বিফল হ'ল বিৰোধী আৰু এইবাৰ যিহেতু বিৰোধীয়ে ভবাতকৈ বেছি আসন লাভ কৰিছিল আৰু যাৰ বাবে উৎফুল্লিত হৈ পৰিছিল ইণ্ডিয়া এলায়েন্স চৰকাৰ গঠন কৰিবৰ বাবে শেষ প্ৰচেষ্টা অব্যাহত ৰাখিছিল দুই কিংমেকাৰক ইণ্ডিয়া এলায়েন্সত চামিল কৰিবৰ বাবে শেষ প্ৰচেষ্টা অব্যাহত ৰাখিছিল ৰাহুল গান্ধীৰ নেতৃত্বৰ ইণ্ডিয়া এলায়েন্সে কিন্তু অৱশেষত মোদীৰ নেতৃত্বত গঠন হ'ব চৰকাৰ দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী চৰকাৰ গঠনৰ দাবী কৰিলে এনডিএ ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰি চৰকাৰ গঠনৰ দাবী কৰিছে এনডিএৰ নেতৃবৃন্দ সাক্ষাৎ কৰিছে ৰাষ্ট্ৰপতিক এনডিএৰ বৈঠকৰ পাছতেই ৰাষ্ট্ৰপতি ভৱনলৈ ৰাওনা হৈছে সকলো অংশীদাৰী দল আৰু প্ৰধানমন্ত্ৰীৰ বাসভৱনত সন্ধিয়া সময় পূৰ্বে বৈঠক সমাপ্ত হোৱাৰ পাছতে এনডিএ আনুষ্ঠানিকভাৱে চৰকাৰ গঠনৰ দাবী জনাইছে আৰু বৈঠকত উপস্থিত আছিল চন্দ্ৰবাবু নাইডু নীতিশ কুমাৰ অতুল বৰা প্ৰমোদ বড়ো উপস্থিত আছিলে বৈঠকত আমি বৈঠকৰ সেই দৃশ্য দেখুৱাইছো বহু জল্পনা কল্পনাৰ অন্ত পৰিছে অপেক্ষাৰ অন্ত পৰিছে পৰৱৰ্তী চৰকাৰ বিজেপিৰেই হ'ব শাসনৰ বাগজৰি বিজেপিৰ হাততেই থাকিব বুলি ইতিমধ্যে স্পষ্ট হৈ পৰিছে দুই কিংমেকাৰৰ সৈতে আমি মোদীৰ বৈঠকত দৃশ্য আপোনালোকক দেখুৱাইছো আৰু খন্তে সময় পূৰ্বে এই বৈঠক সমাপ্ত হৈছে এই বৈঠক আছিল দেশৰ ৰাজনৈতিক ভৱিষ্যত নিৰ্ধাৰণৰ বৈঠক চৰকাৰ নিৰ্ধাৰণৰ বৈঠক কোনে চৰকাৰ গঠন কৰিব তাৰ বৈঠক ফলাফল ঘোষণাৰ পাছতেই চাপত পৰিছিল বিজেপি চিন্তিত হৈ পৰিছিল হলঠেকত পৰিছিল শাসকীয় দল বিজেপি যিহেতু 2014ৰ পাছত প্ৰথমবাৰৰ বাবে মেজিক নম্বৰ স্পৰ্শ কৰিব পৰা নাছিল বিজেপিয়ে 272খন আসন প্ৰথমবাৰৰ বাবে বিজেপিয়ে স্পৰ্শ কৰিব পৰা নাছিল কিন্তু অকলেই বিজেপিয়ে 240খন আসন লাভ কৰিছিল এনডিএৰ নেতৃত্বত বিজেপিয়ে প্ৰায় 190ৰো অধিক আসন 193খন আসন লাভ কৰিবলৈ সক্ষম হৈছে আৰু অৱশেষত এই দুই নেতাই যিহেতু ৰাজনৈতিক ভৱিষ্যত এই দুই নেতাৰ ওপৰতে আছিল আৰু অৱশেষত এই দুই নেতাই এনডিএৰ সৈতে থকাৰ সিদ্ধান্ত গ্ৰহণ কৰিলে কোনো পধ্যেই এনডিএক এৰি নাযায় এই দুই নেতাই ইতিমধ্যে স্থিতি স্পষ্ট কৰি দিল্লীত উপস্থিত হোৱাৰ পাছতেই পোনে পোনে প্ৰধান হ'বলগীয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সাক্ষাৎ কৰিছে নীতিশ কুমাৰ আৰু চন্দ্ৰবাবু নাইডুৱে টিডিপি নেতা চন্দ্ৰবাবু নাইডু আৰু জে ডি ইউ নেতা নীতিশ কুমাৰক লৈ যিহেতু দেশৰ ৰাজনীতিত চৰ্চা অব্যাহত আছিল জল্পনা কল্পনা অব্যাহত আছিল জল্পনা কল্পনাৰ অন্ত পৰিলে আমি সেই দৃশ্য দেখুৱাইছো মোদীৰ কাষতে বহি আছে দুই নেতা দুই কিংমেকাৰৰ সৈতে বৈঠক অনুষ্ঠিত কৰিছিল মোদীয়ে আৰু অৱশেষত জল্পনা কল্পনাৰ অন্ত পেলাই আহিছে সেই খবৰ দেশবাসী অপেক্ষা কৰি থকা সেই খবৰ ইতিমধ্যে আহিছে আৰু এইবাৰ পৰৱৰ্তী চৰকাৰ বিজেপিৰেই হ'ব দেশৰ পৰৱৰ্তী প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী পুনৰবাৰ প্ৰধানমন্ত্ৰী মোদীয়ে হ'বলৈ গৈ আছে আৰু বৈঠকৰ অন্ততেই ৰাষ্ট্ৰপতি ভৱনত উপস্থিত হৈছিল এই দলটো আৰু এনডিএৰ দল উপস্থিত হৈছিল ৰাষ্ট্ৰপতি ভৱনত উপস্থিত হোৱাৰ পাছতেই চৰকাৰ গঠনৰ দাবী জনাইছে আৰু বাৰে বাৰে চেষ্টা কৰিও বিফল হ'ল ইণ্ডিয়া এলায়েন্স
মলিকাজুন খার্গের বাসগৃহ ছয় বজার লগে লগে ইন্ডিয়া এলায়েন্সে বৈঠকত বহিছিল। ইয়ার পূর্বে শেখ বাজি মারিলে নরেন্দ্র মোদিয়ে আর বিজেপির হাতলৈ গল শাসনের বাগজড়ি। পরবর্তী দেশের সরকার হব বিজেপিরই, এন ডি এর সরকার হব। আর ইতিমধ্যে বৈঠক সমাপ্ত হয়েছে, সরকার গঠনের আসলে জরুরি বৈঠক। নীতিশ কুমারক আমি দেখাইছো, নীতিশ কুমারক আজি রাতেপর ভাগরে পরে চর্চা অব্যাহত আছিল। তেজস্বী যাদবর সহ একখন বিমানতে গৈছিল নীতিশ কুমার, একখন বিমানতে দিল্লিলৈ যাওয়ার পাছতেই সমগ্র দেশতে নীতিশ কুমারের ভূমিকাক লৈ, নীতিশ কুমারের স্থিতিক লৈ প্রশ্ন উত্থাপন হয়েছিল যে এবার ইন্ডিয়া এলায়েন্সত সামিল হব নাকি নীতিশ কুমার। সকলো অবশ্যই জল্পনা কল্পনার অন্ত পড়লে, চর্চার অন্ত পড়লে, আর দেশের পরবর্তী প্রধানমন্ত্রী হব নরেন্দ্র মোদী। 8 জুনত নরেন্দ্র মোদিয়ে শপথ গ্রহণ করব বলে জানিব পৰা গৈছে। আর ইয়ার পূর্বেই রাষ্ট্রপতি ভবনত উপস্থিত হওয়ার পাছতে এন ডি এর সরকার হব বলে স্থিতি স্পষ্ট করেছে বিজেপিয়ে। বিজেপির হাতলৈ গল শাসনের বাগজড়ি, বারে বারে চেষ্টা করেও বিফল হল ইন্ডিয়া এলায়েন্স।